ওম শান্তি। ৰাতিপুৱাই যদি আমি আমাৰ মনটোক চাৰ্জ কৰি লওঁ, তেতিয়াহ'লে আমাৰ দিনটোৰ কাৰণে মন টিলিঙা বজাই, ঘণ্টা বজাই, আৰতি কৰি আছে। মোৰ এই দিব্য গুণৰ প্ৰশংসা কৰি আছে। হে দেৱী, আপুনি সৰ্বশক্তিবান হয়, আপুনি গুণৰ ভাণ্ডাৰ হয়। হে দেৱী, আমাৰ চিন্তা লৈ যোৱা। চাওক, আমাৰ হাতৰ তলুৱা আৰু মস্তকমণিৰ পৰা দিব্য গুণৰ পোহৰ তেওঁলোকৰ ওপৰত পৰি আছে। বাবাই মূৰৰ ওপৰত নিজৰ